এই মুহূর্তত রাজ্যৰ শিক্ষার্থীৰ লগতে সকলো জনসাধাৰণৰ বাবে জনাৰ বিচাৰিছো গুৰুত্বপূৰ্ণ খবৰ। চন্দ্ৰযান তিনিৰ পৰা আহিছে এটা বেয়া খবৰ। ইপিনে স্কুল কলেজৰ সকলো শিক্ষার্থীৰ বাবে জৰুৰী নিৰ্দেশনা আহিছে। সর্বত্রে এতিয়া উৎকণ্ঠিত হৈ আছে ভাৰতবাসী। সমগ্র বিশ্বজুৰি বৰ্তমান চৰ্চাৰ বিষয় হৈ পৰিছে চন্দ্ৰযান তিনি। আৰু কেইটামান মুহূৰ্তৰ পিছতে চন্দ্ৰৰ দক্ষিণ মেৰুত অৱতৰণ কৰিব ইছৰো উৎক্ষেপিত মহাকাশযান চন্দ্ৰযান তিনিয়ে। আৰু ইতিমধ্যে 23 আগষ্টৰ সন্ধিয়া 6:04 চন্দ্ৰপৃষ্ঠত চন্দ্ৰযান তিনিৰ অৱতৰণৰ সময় নিৰ্ধাৰণ কৰিছে ইছৰোৱে। আৰু ইয়াৰ মাজতে আহিছে এটা গুৰুত্বপূৰ্ণ খবৰ। এই ঐতিহাসিক ক্ষণৰ বাবে অপেক্ষাৰত দেশবাসীৰ বাবে ইছৰোৰ স্পেচ এপ্লিকেশ্যন চেণ্টাৰৰ সঞ্চালক নীলেশ এম দেশাই প্ৰেৰণ কৰিছে বিশেষ বাৰ্তা। পৰিস্থিতি যদি অনুকূল নহয়, 23 আগষ্টত চন্দ্ৰপৃষ্ঠত অৱতৰণ নকৰে চন্দ্ৰযান তিনিয়ে, যদি চন্দ্ৰপৃষ্ঠত অৱতৰণৰ বাবে পৰিস্থিতি অনুকূল নহয়, তেতিয়া 23 আগষ্টৰ পৰিৱৰ্তে 27 আগষ্টতহে চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিব উল্লেখ কৰিছে। এতিয়ালৈকে প্ৰতিকূল পৰিস্থিতিৰ সৃষ্টি হোৱা নাই বুলিও জানিবলৈ দিছে সঞ্চালক নীলেশ এম দেশাই। আৰু 23 আগষ্ট তাৰিখে ছফ্ট লেণ্ডিঙৰ বাবে সকলো শিক্ষানুষ্ঠানলৈ নিৰ্দেশনা আহিছে। ৰাজ্যৰ সকলো স্কুল কলেজলৈ জৰুৰী নিৰ্দেশনা আহিছে যে 6 বজালৈকে খোলা থাকিব বিদ্যালয়। সকলো ধৰণৰ শিক্ষানুষ্ঠান খোলা ৰাখিবৰ বাবে নিৰ্দেশনা দিছে। চন্দ্ৰযান তিনিৰ ছফ্ট লেণ্ডিং দেখুৱাব লাগিব শিক্ষাৰ্থীসকলক। 5:20ৰ পৰা এই সম্প্ৰচাৰ কৰিব লাগিব বিদ্যালয়সমূহে। আৰু 6:04 চন্দ্ৰৰ দক্ষিণ মেৰুত অৱতৰণ কৰিব চন্দ্ৰযান তিনিয়ে। আৰু এনেধৰণৰ খা খবৰ পাই থাকিবৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব।